আপোনাৰ মনটো ভয় ভয় লাগি থাকে আপোনাৰ যেন বুকুত কিবা এটাই হেঁচি ধৰিছে আপুনি উশাহ ল'ব পৰা নাই বা আপোনাৰ বুকুখন থপথপাই থাকে এয়া এনজাইটিৰ লক্ষণ হ'ব পাৰে আপোনাৰ যদি এইবিলাক লক্ষণ হৈ আছে আজি মই আপোনাক এটা বহুত বেছি ফলপ্ৰসূ উপায় শিকাম যিটো উপায় যদি আপুনি কৰি যায় আপোনাৰ উশাহ ল'ব নোৱাৰা ভয় ভয় লগা এইবিলাক সমস্যা মানে এনজাইটিৰ সমস্যা একেবাৰে নাইকিয়া হৈ যাব উপায়টোৰ নাম হ'ল ফাইভ ফ'ৰ থ্ৰী টু ওৱান টেকনিক বা আমি অসমীয়াত ক'ব পাৰোঁ পাঁচ চাৰি তিনি দুই এক টেকনিক বা উপায় টেকনিকটো কৰা একেবাৰে সহজ আপোনাৰ যেতিয়া মনটো ভয় ভয় লাগিব ধৰে আপুনি সেইখিনি সময়ত নাকেৰে দীঘলকৈ উশাহ নিশাহ ল'ব তাৰপিছত আপুনি পাছৰ পৰা আৰম্ভ কৰিব পাছেৰে আপুনি কি কৰিব আপুনি আপোনাৰ চাৰিওকাষে থকা পাঁচটা বস্তু আপুনি চাব যিকোনো বস্তু আপোনাৰ সন্মুখত থকা চকীখন আপনার সম্মুখত থাকা যিকোনো বস্তু আপনি পাঁচটা বস্তু চালে পাঁচ হয়ে গেল নেক্সট আমার আহিল চারি বাবে আমি কি করিম বাবে আমি আমার হাতেরে চুবরা যিকোনো চারিটা বস্তু আপনার চুলুকিডাল আপনার কাপুর যিকোনো চার বস্তু আপুনি আপোনাৰ হাতেৰে চুব নেক্সট আহিল আমাৰ তিনি তিনির বাবে আপুনি কি করব আপনি আপনার চারিও ফালে শুনে থাকা যিকোনো তিনটা শব্দ একেবাৰে সৰু শব্দ হ'লে হ'ব যিকোনো তিনিটা শব্দ আপুনি শুনিব চেষ্টা কৰিব আপোনাৰ ফেনখনৰ শব্দ বা যিকোনো চৰাই চিৰিকটিৰ শব্দ যিকোনো শব্দ আপুনি তিনিটা শুনিব চেষ্টা কৰিব ইয়াৰ পিছৰটো হ'ল দুই দুইৰ বাবে আপুনি কি কৰিব আপুনি আপোনাৰ চাৰিওকাষে থকা যিকোনো দুটা গোন্ধ আপোনাৰ চুলিখিনিৰ গোন্ধ আপোনাৰ কাপোৰত থকা আপোনাৰ পাৰফিউমটোৰ গোন্ধ যিকোনো দুটা গোন্ধ আপুনি শুঙিব চেষ্টা কৰিব আৰু শেষৰটো হ'ল এক একৰ বাবে আপুনি কি কৰিব আপুনি আপোনাৰ জিভাখনত কি সোৱাদ পাই আছে অকণমান আগত খোৱা কফি কাপৰ বা চাহ কাপৰ সোৱাদ মুঠতে যিকোনো এটা শব্দ আপুনি জিভাখনত অনুভৱ কৰিব আপুনি যেতিয়া এই পাঁচ চাৰি তিনি দুই টেকনিকটো ব্যৱহাৰ কৰে আপোনাৰ মনটো সেই ভয় লগা পৰিস্থিতিৰ পৰা দূৰ হৈ যায় আপোনাৰ পঞ্চ ইন্দ্ৰিয় সক্ৰিয় হৈ যাব তাৰ ফলত আপোনাৰ মনটো একেবাৰে ভাল হৈ যাব বহুত জৰুৰী ভিডিঅ' আপোনালোকৰ যদি পৰিয়ালৰ কাৰোবাৰ এনেকুৱা এনজাইটি বা ভয় ভয় লগা সমস্যা হৈ আছে তেনেহ'লে কাইণ্ডলি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব থেংক ইউ